হৈ গ'ল ৰমেন বৰুৱা নাই ক'ত গ'ল ৰমেন বৰুৱা গুৱাহাটীৰ পৰা ব্ৰহ্মপুত্ৰৰ গুৱাহাটীৰ ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে অৰ্থাৎ গুৱাহাটীৰ পৰা ধুবুৰীলৈকে ৰমেন বৰুৱাৰ সন্ধান বিচাৰি ইতিমধ্যে আৰক্ষীয়ে এছ ডি আৰ এফ বাহিনীয়ে চলাই আছে অভিযান কিন্তু বিগত তিনিটা দিন ধৰি নিৰুদ্দেশ হৈ থকা বিশিষ্ট সংগীত পৰিচালক তথা অসমৰ যশস্বী সংগীত পৰিচালক ৰমেন বৰুৱাৰ সন্ধান নাই যাক লৈ এতিয়া বহু চৰ্চা চলিছে বহু বিতৰ্ক সোমাই পৰিছে বৰুৱা সংসাৰ বা বৰুৱা পৰিয়ালৰ সম্ভ্ৰান্ত বৰুৱা পৰিয়ালৰ ৰমেন বৰুৱাৰ নিৰুদ্দেশৰ পাছতেই বহু অভিযোগ প্ৰতি অভিযোগ উঠিছে বহুজনলৈ বিশেষকৈ ৰমেন বৰুৱাৰ জীয়ৰী বৰ্ণিকা বৰুৱাৰ প্ৰতি অভিযোগৰ আঙুলি উঠিছে কেইবাটাও লগতে কেইবাটাও অভিযোগ উঠিছে কেইবাটাও বিষয় সন্দৰ্ভত অভিযোগ উত্থাপন হৈছে কালি সংবাদমেল যোগে মহানগৰ আৰক্ষীয়ে এক কথা উল্লেখ কৰিছিলে যে পৰিয়াল আৰু পৰিয়ালকেন্দ্ৰিক আৰু অসন্তুষ্টি লৈ বিবাদৰ বাবে ঘৰৰ পৰা ওলাই গৈছিল ৰমেন বৰুৱা ৰমেন বৰুৱাৰ নিৰুদ্দেশ হোৱাৰ পাছতেই এই কথা স্বীকাৰ কৰিছে কোনো তেওঁ কোনো অপৰাধী বা তেওঁ কোনো দুৰ্বৃত্তই কিডনেপ বা তেনেধৰণৰ কোনো ঘটনা কৰা নাই কেৱল পৰিয়ালৰ অশান্তিৰ বাবে বিতৰ্কৰ বাবেই এনেধৰণৰ মানসিক অশান্তি এটা চাপ লৈ ঘৰৰ পৰা ওলাই গৈছিল ৰমেন বৰুৱা আৰু সৌ সিদিনা যেতিয়া ৰমেন বৰুৱা ওলাই আহিছিলে তেতিয়া হাতত এটা টোপোলা লৈ আহিছিলে যিটো টোপোলাক লৈ সকলোৰে কৌতূহল সৃষ্টি হৈ আছে বৰ্তমান কাৰণ টোপোলাটো ক'ত গ'ল যদি ব্ৰহ্মপুত্ৰতে পৰিলে তেতিয়াহ'লে কিবা কাৰণত যদি ব্ৰহ্মপুত্ৰতে পিছলি পৰিলে তেতিয়াহ'লে সেই টোপোলাটো ক'ত গ'ল ইয়াৰ বাবে টোপোলাটোৰ সন্ধানত আৰক্ষীয়ে কালিৰ দিনটোত এছ ডি আৰ এফ বাহিনীয়ে স্নিফাৰ ডগৰ সহায়ত উদ্ধাৰ অভিযান চলাবলৈ চেষ্টা কৰিছিলে স্নিফাৰ ডগৰ সহায়ত বিভিন্ন অভিযান চলাইছিলে তাৰ লগে লগে যেন এবাৰ স্নিফাৰ ডগেও ব্যৱহাৰ কৰাৰ পাছতো বিফলমুখী হ'বলগীয়া হৈছে আৰক্ষী তথা প্ৰশাসন আৰু এই সন্দৰ্ভত সমগ্ৰ বিষয়টোৰ সন্দৰ্ভত আৰক্ষীয়ে এটা কথা স্পষ্টকৈ উল্লেখ কৰিছে ৰমেন বৰুৱাৰ সন্ধান নোহোৱাৰ লৈ ইতিমধ্যে ভাতৃ দীপেন বৰুৱাই বহুকেইটা মন্তব্য কৰিছে যে ঘৰৰ যি পৰিৱেশ হৈছিলে ঘৰৰ যি বিবাদ হৈছিলে ঘৰুৱা কণ্ডল হৈছিলে সেই ঘৰুৱা কণ্ডলৰ মানসিক চাপ লৈ থকাৰ বাবে হয়তো এনেধৰণৰ ঘটনা সংঘটিত হ'বলৈ পালে এই মন্তব্য কৰিছিলে দীপেন বৰুৱাই লগতে কেইবাটাও মন্তব্য কৰিছে প্ৰত্যক্ষদৰ্শীয়ে ইতিমধ্যে উল্লেখ কৰিছে যে পুৱাৰ ভাগতে 10:30 বজাৰ পাছত যেতিয়া এটা টোপোলা লৈ ব্ৰহ্মপুত্ৰৰ দিশে খোজকাঢ়ি গৈ আছিলে ৰমেন বৰুৱা কিন্তু সেই ৰমেন বৰুৱা আকৌ ব্ৰহ্মপুত্ৰ পাৰৰ পৰা উভতি অহা কোনো দেখা নাপালে ইয়াকে লৈ এতিয়া বিভিন্ন মহলত কৌতূহল সৃষ্টি হৈছে প্ৰকৃততে ৰমেন বৰুৱাক ব্ৰহ্মপুত্ৰত পিছলি পৰিল নেকি ৰমেন বৰুৱা এনেধৰণৰ প্ৰশ্ন প্ৰাসংগিকতা আহি পৰিছে আৰু কালি আৰক্ষী আয়ুক্তই উল্লেখ কৰিছে যে সমগ্ৰ বিষয়টোক লৈ ইতিমধ্যে তন্ন তন্নকৈ পৰীক্ষা কৰা হৈছে সোধপোছ কৰা হৈছে জীয়ৰীক যি সামাজিক মাধ্যমত চৰ্চা অনুসৰি ৰমেন বৰুৱাৰ জীয়ৰী কন্যকা বৰ্ণিকা বৰুৱাৰ যি ভূমিকা তাৰ বাবেও হয়তো মানসিক অশান্তিত ভুগি তেওঁ ঘৰৰ পৰা ওলাই আহিছিলে ৰমেন বৰুৱা আৰু সেই ৰমেন বৰুৱাৰ সন্ধানৰ বাবে তেওঁৰ জীয়াৰীক সোধপোছ কৰা হ'ল কেইবা ঘণ্টা ধৰি তাৰ পাছত সোধপোছ কৰাৰ পাছত যাবলৈ দিয়া হ'ল আৰু এই সমগ্ৰ বিষয়টো এতিয়া ৰহস্যৰ আৱৰ্তত প্ৰকৃততে ৰমেন বৰুৱাৰ কন্যা বৰ্ণিকা বৰুৱাৰ যি প্ৰতি যি অভিযোগৰ আঙুলি উঠিছে সেয়া কিমান বাস্তৱিকতে সঁচা এনেধৰণৰ বহু ঘাট প্ৰতিঘাতৰ মাজেৰে হয়তো ৰমেন বৰুৱাই যি পদক্ষেপ ল'লে বা যি সিদ্ধান্ত ল'লে সেয়া সকলোৱে আশা কৰা নাছিল ৰমেন বৰুৱা সুকলমে আছে য'তেই থাকক সুকলমে থাকক আৰু সোনকালে ঘৰলৈ উভতি আহক এই আশাই কৰিছে প্ৰতিজন লোকে বা প্ৰতিজন অসমীয়াই কাৰণ অসমীয়া সংস্কৃতিৰ ধ্ৰুৱতৰাস্বৰূপ এজন ৰমেন বৰুৱাৰ সন্ধানহীন হোৱাৰ পাছতেই এতিয়া সকলোৰে চাঞ্চল্যৰ সৃষ্টি হৈছে সকলোৱে এটাই কথা কৈছে ক'ত গ'ল ৰমেন বৰুৱা য'তেই আছে ৰমেন বৰুৱা সোনকালে সুকলমে ঘৰলৈ উভতি আহিব লাগে ইতিমধ্যে আজিও অব্যাহত আছে ৰমেন বৰুৱাৰ উদ্ধাৰ অভিযান আজি ব্ৰহ্মপুত্ৰত এছ ডি আৰ এফ বাহিনীয়ে অভিযান চলাইছে আনফালে গুৱাহাটীৰ পৰা আৰম্ভ কৰি ধুবুৰীলৈকে বিভিন্ন স্থানত আৰক্ষীয়ে এছ ডি আৰ এফ বাহিনীয়ে অভিযান চলাই আছে আৰু ইয়াকে লৈ এতিয়া প্ৰশ্ন হৈছে বাৰে বাৰে
ব্ৰহ্মপুত্ৰৰ জাপ দিয়াৰ বা ব্ৰহ্মপুত্ৰৰ অঘটন সংঘটিত হোৱাৰ দৰে এনেধৰণৰ ডাৱৰ বা এনেধৰণৰ অৱকাশ ৰাখি আৰক্ষীয়ে যিধৰণে এছ ডি আৰ এফ বাহিনীয়ে ব্ৰহ্মপুত্ৰত উদ্ধাৰ অভিযান চলাই আছে তেনেস্থলত বহুকেইটা প্ৰশ্ন উত্থাপিত হয়। প্ৰকৃততে এয়া আত্মহত্যাৰ পথ বাছি ল'লে নেকি ৰমেন বৰুৱাই? সেয়া নহওক, অবাঞ্চিত ঘটনা নঘটক, সকলোৱে কাম্য কৰে সেইটো, কিন্তু হঠাৎ এনেদৰে এজন মানুহ তিনিদিন ধৰি বিগত তিনিদিন ধৰি নিৰুদ্দেশ হোৱা ঘটনাই সকলোৰে মনত আঘাত দিছে, সকলোৰে মনত প্ৰশ্নৰ উদ্বেগ ঘটিছে, বহু বিতৰ্কত সোমাই পৰিছে। কাৰণ সেই সম্ভ্ৰান্ত বৰুৱা পৰিয়ালৰ বা বৰুৱা পৰিয়ালৰ যিটো বাসগৃহ, পুৰণা বাসগৃহ, সেইটোক লৈ যি বিবাদ চলি আছিলে পৰিয়ালৰ মাজত, সেই পৰিয়ালৰ বিবাদৰ বাবেই হয়তো ৰমেন বৰুৱা ঘৰৰ পৰা ওলাই আহিছিলে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 আৰু 7099017110 নম্বৰত। যিকোনো খবৰৰ বাবে যোগাযোগ